গাখীৰৰ নামত আপুনি কি খায়? অসমৰ গাখীৰ আটাইতকৈ ভেজাল নেকি? অসমত FSSAI-ৰ প্ৰশিক্ষকৰ দল গাখীৰৰ ভেজালকৰণক লৈ উদ্বিগ্ন কেন্দ্ৰীয় চৰকাৰ গাখীৰৰ নামত কি খাইছে ৰাইজে পুষ্টিকৰ খাদ্য হিচাপে গাখীৰো আপোনাৰ শৰীৰৰ বাবে ক্ষতিকাৰক হ'ব পাৰে কিন্তু কিয় দীৰ্ঘদিন ধৰি অসমৰ গাখীৰত ভেজালকৰণ চলি থকাৰ খবৰ পোৱাৰ পিছত মঙলবাৰে অসমত উপস্থিত হ'ল ভাৰতীয় খাদ্য সুৰক্ষা আৰু মানৱ প্ৰাধিকৰণৰ এটা দল এই দলটো উপস্থিত হৈ অসম মেঘালয় সীমান্তৰ পৰা অহা গাখীৰৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষা কৰে Actually, in Assam, we have collected almost 10 samples. In Assam, Kamrup metropolitan, we have collected 10 samples. We are now analyzing that, how is that sample, what is the quality, if any adulterants mixed or not. We are checking that now. Hyderabad's Bhimtek Porikhagarar Praha, Duzonia Eta Dole, Khaidya Khurokha Vibhagar Brahmoman Porikhagarat, Porikhakore Gakhirar Nomuna. Food Safety and Standards Authority of India has done a lot of work in Hyderabad and Bhimta Lab. Bhimta Laboratory has done a lot of work. The team is actually Bhimta Laboratory. The Food Safety and Standards Authority of Central Government has done a lot of work. We have studied three zilas. Kamrup Metro, Gualpara and Dhubri. We have input to the Gakhirar Nomuna. কিন্তু মই জেনেৰেলাইজ কৰি কোৱা নাই মোৰ ওচৰত যি তথ্য আছে সেই হিচাপত এটা সংখ্যক ধৰি লওক আমাৰ বেয়া আমি পাইছোঁ খাদ্য সুৰক্ষা বিভাগৰ অভিযানত ধৰা পৰিছিল গাখীৰ ভেজাল কৰাৰ কথা সম্প্ৰতি গুৱাহাটীত বাহৰ পাতি থকা হায়দৰাবাদৰ পৰা অহা খাদ্য বিশ্লেষকৰ দলটোৱে কামৰূপ গোৱালপাৰা আৰু ধুবুৰীৰ বিভিন্ন স্থানত পৰীক্ষা কৰিব গাখীৰৰ নমুনা গাখীৰ ভেজালকৰণৰ প্ৰমাণ পালে সংশ্লিষ্ট ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব কেমেৰা পাৰ্চন প্ৰশান্ত বৰুৱাৰ সহযোগত বিষ্ণু শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট